গুড মৰ্ণিং সকলোকে মোৰ পেজ আৰু চেনেলটোলৈ স্বাগতম বহি আছোঁ আৰয়াত গাখীৰ আনিবলৈ গ'ল জলপান বনাই বহি আছোঁ তাই আহিলে খুৱাম খুৱাম বুলি ৰাতিপুৱাই দুপাই চকলেট লৈ আহিছে কোনে দিলে তোমাক চকলেট ককাই ককাই দিলে তুমি থেংক ইউ ক'লানে থেংক ইউ ক'লা নে থেংক ইউ ক'লা কেনেকৈ ক'লা কোৱাচোন থেংক ইউ কেনেকৈ ক'লা কোৱাচোন কোৱা থেংক ইউ বুলি কোৱা থেংক ইউ ক'লা নে নাইকোৱা ন থেংক ইউ ক'বা আকৌ থেংক ইউ কৈ দিবা ন সদায় এটা এটা চকলেট লৈহে দোকানলৈ গ'লে হৈ গ'ল এতিয়া মোক ধুৱাই দিম হয়নে এতিয়া আইতাৰ ওচৰলৈ যাব হয়নে ব'লা আইতাৰ ওচৰলৈ যাব ব'লা ব'লা কি ক'ত অঁ এইটো চকলেটটো লোৱা কিছুমান মাইকী মানুহৰ জীৱনটো বোবা মানুহৰ দৰে ঘৰখনত কিবা এটা ভুল হৈ থাকিলেও মাত মাতিব যে নোৱাৰে কিয় মাত মাতিব নোৱাৰে কি কৰিব খাই পেলাব নেকি মাৰিব নেকি এদিন মাৰিব দুদিন মাৰিব কিয় মাৰিব কিয় কুৱেশ্যন কৰিব নোৱাৰে বহুত মাইকী মানুহ বোবা হৈ আছে কিয় বোবা হৈ থাকে মই বুজি নাপাওঁ ঘৰখনত থকা মাইকী মানুহ যোনেই নাথাকক মাত থাকক বাৰীত থাকক মাইকী মানুহবোৰ বোলে লক্ষী হয় তেনেহ'লে লক্ষীৰ ওপৰত কিয় হাত উঠায় ক'লে জানো হ'ব লক্ষী বুলি লক্ষী নিচিনাকৈ মানিবও লাগিব ভুল শুদ্ধটো তেওঁ বিচাৰ কৰিব পাৰিব লাগিব মাত মাতিলেই বিপদ মাত নামাতিলেই ভাল কথা নেকি বাৰু কিমান মানুহৰ ঘৰত মাইকী মানুহ নিমাত হৈ বন্ধ হৈ পৰি আছে অকল ঘৰখনত কাম কৰিবৰ বাবে কেনেকৈ মাত মাতিব লাগে মাত মাতিব শিকিব লাগিব বন্ধ যদি হৈ আছিলে মাত মাতিবলৈ শিকক পঢ়িলে শুনিলে কি কাৰণে বিয়া হৈ মাত বন্ধ কৰিবৰ কাৰণে পঢ়িছিলে নেকি ভুলটোক ভুল বুলি ক'বলৈ শিকক শুদ্ধটো শুদ্ধ বুলি ক'বলৈ শিককটো ঠিক কৰি ল'লোঁ গাটো ধুৱাই দিলোঁ শুব বুলি নাই কিয়নো ইমান জোৰ জবৰদস্তি হোৱা ন যেতিয়া মন যায় তেতিয়া শুব আৰু আজি কি পিন্ধিছে আমাৰ আৰিয়াই স্কাৰ্টক পিন্ধিছে ইমান মৰম লাগিছে অঁ এইটো তোমাৰ অক মা অঁ স্কাৰ্ট কি পিন্ধিছা স্কাৰ্ট স্কাৰ্ট ইমান ধুনু ধুনু লাগিছে মোৰ ছোৱালীজনীক ধুনু ছোৱালী দা ধুনু লাগিছে দকণমান ওলাই যাম নৈ দিয়া এতিয়া আমি গৈ আছো ওদালগুৰি আ গা ধুই উঠিলে কিন্তু পোৱা নাই এতিয়া মে বি হৈ যাব হয়নে আৰিয়া মাম লৈ আহিছোঁ আমি য'লৈ যাওঁ গাৰ খানাটো লৈ আহোঁ দেই কাৰণ কেলে আমিতো যি দি খাই দিব পাৰিম তাই কিন্তু নোৱাৰে যে এতিয়া তাই খানাটো লৈ আহোঁৱেই আৰু তাই কাপোৰ তাইৰ খানা সদায় পেকিং থাকি হৈ আহি এতিয়া আহি আহি ঢেকীয়া জুলি পালোহি ঢেকীয়াজুলীখন দেখুৱাই দিছোঁ আৰু ঢেকীয়া জুলি পৌৰসভা কাৰ্যালয় নহয় ঢেকীয়া জুলি বজাৰখন অলপ দেখাই দিছোঁ ঢেঁকীয়া জুলিখন কেনেকুৱা হয় চাওক আৰু ভিডিঅ'টোতে ঢেকিয়াজুলি তামোলৰ টোপোলা খুলিছে তামোলটোতো লাগিবই অ দেউতা কি খাইছা তুমি কোৱাচোন দেউতা তামোল খাইছে তামোল এতিয়া আমি ৰৌতা পালোহি টাইম হৈছে আঢ়ৈটা এতিয়া ইয়াক বোলো জলপানটো খুৱাই দিওঁ ওদালগুৰি সোমাই গ'লো দেই ওদালগুৰি ঠাইত আকৌ কেনেকুৱা এতিয়া আমি আহি গলো ভাতটো বোলো খাই লওঁ ভাত খোৱাৰ আগত ইয়াৰে মানুহজনৰ লগৰ এজন আছে তেওঁ সুধি ল'লোঁ কোনখন হোটেল ভাল হ'ব এতিয়া হোটেলখনৰ নাম ক'লে আমি তাতে আহি ৰখিছোঁ তাতে খাই লওঁগৈ ন মই এইখন হোটেল পৰিৱেশটো দেখাই দিছোঁ কেনেকুৱা থালিটো দেখাই দিছোঁ এয়া পাঁচটাই বুজিলে এইখনে ওদালগুৰি বেছি ডাঙৰ নহয় তথাপিও আগতকৈ ডাঙৰ আমি এতিয়া ক'লৈ আহিছোঁ জানে এয়া পেহীহঁতৰ ঘৰলৈ ফালে তলা সেইটো কাৰণে মানুহজন গৈ চাবলৈ গৈছে আছে নে নাই পেহী কৈছিলে আহিলে আছিলে আৰু পেহীৰ ছোৱালী থাকে আদা দি দিয়া আইতাক মা দিয়া যাব যোৱা আইতাক চুমন্ত দি দিয়া আগতে দেউতা আহিলে এইফালে সোমায় নেগুলাৰ পাপা ৰাতি ভাত খাই যাব এতিয়া চাহ তাহ খাই আৰিয়াই কেনেকুৱা উৎপাত কৰিলে অ ভগৱান এতিয়া ঘৰলৈ গৈ আছো আৰু চিনি পাইছেনে গলিতো নটা বাজিলে এতিয়া আমি ঘৰ পালোহি আৰু আহিলৈ ফ্ৰেছ হলো আৰিয়াক ফ্ৰেছ কৰি দিলো অকণমান ভাত খালে তাই ময়ো গা চা ধুই লৈ ভাত খাই এতিয়া অলপ বহিছোঁ ৰাস্তাবোৰ বেয়া হ'লে নহয় কিবা বেছি ভাগৰ ভাগৰ হ'লে এতিয়া টাইম দহটা বজিছে আৰু আজি আমি দিনত যিখন হোটেলত ভাত খালোঁ নহয় গোটেই ভাতবোৰ ইমানেই ঠাণ্ডা আৰু মানে এটা কথা কওঁ অকণমান গৰম কৰিও দিব পাৰিম আৰু একেবাৰে মানে গাঁৱলীয়া খানা বুলি যে কয় একদম গাঁৱলীয়া খানা আৰু তাতকৈ যদি আমি অকণমান দেৰি কৰিলোহেঁতেন তেতিয়া আমি ভাতে নাপালোঁহেঁতেন সঁচাকৈ দেই ঠাই লৈ পিনে যে মানুহৰ খানা বন কি হয় ভাতকেইটা কিন্তু বৰ মতা মতা ভাতকেইটা খাবলৈ সোৱাদেই বিৰাটেই ঠাণ্ডা আমি পেহীহঁতৰ ঘৰলৈ গ'লোঁ অঁ পেহীৰ ছোৱালীজনীক দেখুৱাই নহ'ল তাৰপিছত এয়া পেহী পূৰা একদম মানে ওৱানমেন আৰ্মি টাইপৰ পেহীবোৰ আমাৰ ঘৰলৈ বহুত দিন হ'ল অহায়ে নাই আমিয়ে সোমাই আহিলোঁ একচুৱেলি আমিও যোৱা নাই পিছে যাব লাগিব মাজতে মাজতে যোৱা প্ৰগ্ৰেম হৈছিলে তেওঁলোক নাছিলে আমাক আকৌ আমাক মাতিছিলে আমি ক'ৰবালৈ গৈছিলোঁ তেনেকুৱা টাইপৰ হৈ আছিলে আৰু নিজৰ মানুহবোৰৰ সম্বন্ধবোৰ ৰাখিব লাগে ন কাৰণ ধিয়া আইতা বুলিবলৈ দেখাব লাগে হয় নহয় সেইটোৱে আৰু সেইকাৰণে সিফালেদিয়ে পাৰ হৈ গৈছোঁ যেতিয়া বোলো বাৰে বাৰে সেইফালে গ'লেই আমি সোমাম বুলি ভাবোঁ কিন্তু কিবা এটা ধৰণৰ কিবা এটা প্ৰব্লেম হয় সেইকাৰণে আজি সোমাই আহিলোঁ ভাল লাগিলে পেহীও ভাল পাইছে ইয়াক দেখিলে আৰিয়া সি কোচত থাকোঁ দেই দেখা পানী কেঁচুৱাতে এতিয়া দুবছৰে হ'বহিলাহেকে আজি দিনটো এনেকেই গ'ল আৰু ওদালগুৰি গ'লো ওৰাং গ'লোঁ ঠিক আছে তেন্তে আজিলৈ ৰাখিছোঁ আৰু আৰিয়া টোপনি ধৰিছে আৰিয়া খুৱাই দিওঁ মোৰো ভাগৰ লাগিছে অকণমান সদায় কোৱাৰ দি ভগৱানে সকলোৱে অমংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট